सारे की कले मले सारे मुख ड्यूटी रेगुलर करিব দিছে আসলতে সারৰ কথা বুঢ়ে তাত মনটো কিন্তু বিৰাত কোমল আৰু তুমি এগৰি অফিচত নাথাকোতে জিহে প্ৰবলেম হৈছিল আসলতে কি জানা সারে তোমাৰ ওপৰত বিশ্বাস কৰিছে আৰু বিশ্বাসখিনি ৰাখিবলৈ চেষ্টা কৰিব বল কেবিনৰ লগে যাও এতিয়া আৰু না যাও কাইলৈৰ পৰা আহিম দে তেতিয়ালৈ এতিয়া কলে যাবি না জানো কৰবাত থাকিম আৰু ওলাতে জেদ ধৰি নাথাকিবি যা তই ঘৰলৈ যা তই মোক কি বুলি হ'ব মই না জানো কিন্তু মই তোক বেষ্ট ফ্ৰেণ্ড বুলি ভাবো কাৰণে কৈছো তই সুকন্যাক ইমান টেনচন দি নাথাকিবি সুকন্যাৰ নাম নুলক তই কোনো এটা কথা শেষ কৰিব নোৱাৰ নেকি পাৰো কিন্তু নকৰ সুকন্যা তোৰ পত্নী আৰু তই কিমান দিন এনেকৈ তাইৰ পৰা আঁতৰি থাকিবি যিমান দিন পাৰো কিন্তু মলৈ বন্ধু হলি বুলিয়েই লোকৰ পাৰ্চনেল মেটাৰত এণ্টাৰফেয়াৰ কৰাটো মই নিবিচাৰোঁ অমিৰণ তই তালৈ ফোন এটা কৰিলে ভাল আছিল নেকি মই দেখোন তোমাক মোৰ সিদ্ধান্তৰ কথা কৈছোঁ মই তালৈ কেতিয়াও ফোন নকৰোঁ আহা অযথা জেদ কিছুমান ধৰি নাথাকিবিচোন সি জানো তোৰ ভায়েৰ নহয় হয় কিন্তু সি যে মোক ককাই বুলি নাভাবে আৰু ভবা হলে কেতিয়াও এনেকুৱা কাম নকৰে তই কথাবোৰ সহজভাৱে কিয় নল পৰিস্থিতিত পৰি সি যেনিবা তেনেকুৱা এটা কাম কৰিলে সেই বুলিয়ে আমি সকলোৱে তাক যদি তেনেকুৱা ব্যৱহাৰ কৰোঁ তাৰ অৱস্থাটো কি হ'ব তই এবাৰ ভাবি চাইছনে আৰু তই দেখোন জানই সি কি পৰিস্থিতিত পৰি এনেকুৱা এটা সিদ্ধান্ত ল'বলগীয়া হৈছিল আৰু সুকন্যাই সুকন্যাই মোৰ প্ৰতি কিয় এনেকুৱা বিহেভ কৰিব ধৰিছে কি প্ৰমাণ কৰিব বিচাৰিছে ইমান দিনৰ মূৰত মই ঘৰলৈ আহিছোঁ তাইতো এবাৰ মোক মাত এষাৰ দিব পাৰিলে হয় মানি লৈছোঁ মোৰ ভুল হৈছে সেই বুলি সকলোৱে মোৰ প্ৰতি কিয় এনেকুৱা কৰিছে কিয় মোৰ লগত কোনো সহজ হ'ব নিবিচাৰে নিজৰ দাদায়ো মোক এনেকৈ ক'লে এতিয়া সুকন্যাই মোৰ লগত এনেকুৱা ব্যৱহাৰ কৰিছে যে কোনেও যেন মোৰ ভুলবোৰ শুধৰাবলৈ সুযোগ দিব নিবিচাৰে মলৈ উভতি অহাৰ পাছত সমীৰণৰ মুখলৈ আকৌ সেই হাঁহিবোৰ ঘূৰি আহিব যেন লাগিছিল কিন্তু এতিয়া যেন দুখবোৰ আগতকৈ আৰু বাঢ়িছেহে নাই নাই এয়া দুখ নহয় এয়া আচলতে অভিমান মলৈ সি বহুত বেছি ভাল পায় সমীৰণে আচলতে ভবাই নাছিল যে মলয়ে ইচ্ছা কৰিয়ে ঘৰখনক এনেকৈ চিন্তাত পেলাব মলয়ে প্ৰতি থকা সমীৰণৰ মনৰ ভাৱ সলাব লাগিব নহ'লে এই অভিমানবোৰে দুয়োকে কোনোবা দিনা বহুত বেছি দূৰলৈ আঁতৰাই পঠাব নাই এয়া হ'ব দিব নোৱাৰি সমীৰণক মই বুজাব লাগিব ঘৰলৈ যাবলৈ মই বাধ্য হৈছোঁ সকলোৱে কেৱল তোমাৰ কথাই সুধে মোৰ ওচৰত একো উত্তৰ নাছিল কি উত্তৰ দিম মই মানুহবোৰক ঘৰলৈ যোৱাৰ পাছতো বিভিন্ন বাহানেৰে তোমাক বিচাৰি ঘূৰি ফুৰিছিলোঁ ঘৰতো কথাবোৰ ক'ব নোৱাৰোঁ জীৱনত এনেকুৱা কিয় হয় যাক সকলোতকৈ বেছি বিশ্বাস কৰা যায় তেওঁ কিয় সকলোতকৈ বেছি দোষী মলয়ৰ পৰা মই কেতিয়াও এনেকুৱা এটা আশা কৰা নাছিলোঁ ভাবিছিলোঁ সি অন্তত মোৰ তাৰ প্ৰতি থকা মৰমখিনি বুজি পাব কিন্তু